নমস্কাৰ, মই প্ৰশান্ত শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ বিশেষ এটা ভিডিঅ'লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আমি সকলোৱে জানো যে ৰ'দ ঘাই জেগাত ফুল যিবিলাক ফুলৰ পাৰফৰ্মেঞ্চ খুব ভাল হয় বা ৰিজাল্ট খুব ভাল আহে, কাৰণ কালাৰৰ কাৰণে সাধাৰণতে ৰ'দে অত্যন্ত প্ৰয়োজনীয়। বহুত মানুহৰ এনেকুৱা অসুবিধা দেখা যায় যে যাৰ হয়তো ঘৰটো বিল্ডিঙৰ মাজত চিটি চহৰৰ ক্ষেত্ৰত হ'লে বা গাঁৱৰ ক্ষেত্ৰত হ'লেও বহুত ক্ষেত্ৰত দেখা যায় গছৰ ছাঁত বা চেচুকত হয়তো ঘৰটো আছে, তো সেই ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে ঘৰতে চাফিচিয়েণ্ট ৰ'দ নাপায়। কিন্তু তথাপিতো যদি আপোনাৰ ইচ্ছা আছে বা আপুনি চেষ্টা কৰে, তেনেহ'লে স্বাভাৱিকতে কিছুমান ফুল এনেকুৱা আপুনি পাব যিবিলাকে হয়তো আংশিক হয়তো ৰ'দ লাগিব বা আংশিক পোহৰত হয়তো সি কাম কৰিব, একেবাৰে ছাঁত হয়তো ভাল ফৰ্ম নকৰিব পাৰে, তথাপিতো তাৰ পাতটোৱে ইমান সুন্দৰ যে আপুনি যিটো ৰং সেইটো ৰং দেখাৰ পিছত আৰু আপুনি কোনো ফুল এজোপা ঘৰখনত নথকাত আপুনি অনুভৱ নকৰে। গতিকে তেনেকুৱা নামৰ সূচীৰ ভিতৰত মই প্ৰথমতে আপোনালোকক ৰিকমেণ্ড কৰিম, এইটো হ'ল পইনচেটিয়া। পইনচেটিয়া বিভিন্ন কালাৰ থাকে, ৰঙা কালাৰটো অত্যন্ত সুন্দৰ, তাতে ফায়াৰবল ভেৰাইটি থাকে, তাতে য়েল্লোৰ লগত ৰঙা থাকে, বগাৰ লগত ৰঙা থাকে বা আপোনাৰ মিক্সো কালাৰ দেখা যায়। আজিকালি খুবেই জনপ্ৰিয় আৰু সাধাৰণতে ঠাণ্ডাকালি বিশেষকৈ ডিচেম্বৰ জানুৱাৰী মাহত এইটো খ্ৰীষ্টমাছৰ আগে পাছে ফুলটো অত্যন্ত সুন্দৰ হোৱা দেখা যায়। এতিয়া খুব সুন্দৰ হৈ আছে তাৰ ফুল আৰু দামো ৰিজনেবল, গতিকে সেইটো এটা আপোনালোকৰ কাৰণে সুবিধা বস্তু। গতিকে তথাপিতো মই এটা ৰিকমেণ্ড কৰোঁ, যদি আপুনি ব্ৰাইট জেগাত অকণমান ৰাখে, অকণমান পোহৰ থকা জেগাত ৰাখে, তেনেহ'লে সি ভাল পাৰফৰ্ম কৰিব। ইয়াৰ পাছত মই যিটো ফুল আপোনালোকক ৰিকমেণ্ড কৰিব খুজিছোঁ এইটো হ'ল ইম্পেচেঞ্চ। ইম্পেচেঞ্চ আপোনালোকে জানেই ফুলটো অত্যন্ত সুন্দৰ, একদম ব্ৰাইট জেগাত হয়তো সুন্দৰ ভাল পাৰফৰ্ম কৰিব, কিন্তু হয়তো ৰ'দ চাফিচিয়েণ্ট নহ'লেও হয়। আৰু পেৰেনিয়েল গছ, আপোনাৰ স্থায়ী গছ কেইবাটাও ভেৰাইটি আছে, তাৰ ভিতৰত এটা ছান ইম্পেচন খুব পপুলাৰ ভেৰাইটি আৰু বাকীকেইটাও ইম্পেচনটো অত্যন্ত সুন্দৰ, কালাৰ ফুল, তাৰ চাইজ অত্যন্ত সুন্দৰ, বিভিন্ন কালাৰত পোৱা যায়, ডিউৰেবল। আৰু খালি এটাই কথা, আমাৰ বাৰিষা খুব বেছি যেতিয়া হাইব্ৰিডবিলাক সাধাৰণতে খুব বেছি বাৰিষাত আমাৰ যেতিয়া হিউমিডিটি খুব বেছি থাকে বা টেম্পাৰেচাৰ বেছি থাকে, সেই সময়ত অলপ মৰা দেখা যায়। গতিকে অকণমান পানীটো এভইড কৰি পেলাই, পানীৰ পৰা আঁতৰাই যদি আপুনি ৰাখিব পাৰে তেনেহ'লে সুন্দৰ পাৰফৰ্ম কৰিব। ইয়াৰ পাছত যিটো মই গছ আপোনাক ৰিকমেণ্ড কৰিব খুজিছোঁ এইটো আফ্ৰিকান ভাইলেট। আফ্ৰিকান ভাইলেটটো আপোনাৰ বহুতে হয়তো চিনি পায়, দেখাত বিগনিয়াৰ নিচিনা, পাতটোৰ সামান্য শুং থকা দেখা যায়, তাত বিভিন্ন কালাৰ পোৱা যায়, কালাৰবোৰ অত্যন্ত চকুত লগা। কিন্তু তাৰ ভিতৰত আটাইতকৈ সুন্দৰ কালাৰটো আমি দেখিছোঁ যিটো ভাইলেট কালাৰ, যিটো বেঙুনীয়া কালাৰ, যিটো ফুল অত্যন্ত সুন্দৰ। আৰু এটা ফুল আমাৰ কমাৰ্চিয়েলি পিমুলা বুলি কোৱা হয়, হয়তো আমি ইয়াত সাধাৰণতে বৰকৈ প্ৰত্যক্ষ আমি নকৰোঁ, তথাপিতো সেইটো ফুল আমি দেখিছোঁ যে ঠাণ্ডাত আপুনি ভাল পাৰফৰ্ম কৰে আৰু বিশেষকৈ ছাঁ য'ত আছে বা ৰ'দৰ ভাল নাই সেইটোতো হয়। আৰু এটা ফুল আছে আপোনাৰ গ্লেক্সনিয়া, সেইটো প্ৰায় তেনেকুৱা ধৰণে আপোনাৰ বিগনিয়াৰ নিচিনাই দেখাত, গতিকে সেইটো ভাল পাৰফৰ্ম কৰে। আৰু মই অনুভৱ কৰিছোঁ সেইখিনি গছ হয়তো আমাৰ ঠাণ্ডা জেগাত, বিশেষকৈ দাৰ্জিলিং, কালিম্পং বা তেনেকুৱা য'ত আমাতকৈ হয়তো টেম্পাৰেচাৰ কিছু কম, তেনেকুৱা জেগাত খুব ভাল পাৰফৰ্ম কৰে। আৰু তেওঁলোকৰ পাহাৰীয়া জেগা হোৱাৰ কাৰণে, ঠাণ্ডা জেগা হোৱাৰ কাৰণে ৰ'দৰ পাৰ্চেণ্টেজটো খুব কম থাকে বা ৰ'দৰ চুকটো হয়তো যথেষ্ট কম থাকে। ইয়াৰ পাছত মই আৰু এটা ফুল আপোনালোকক ৰিকমেণ্ড কৰিব খুজিছোঁ, সেইটো হ'ল পিচ লিলি। বহুতে দেখিছে পিচ লিলিৰ, তাৰ নামটোৱে কয় পিচ লিলি, অত্যন্ত সুন্দৰ, কালাৰটো হয়তো বগা আৰু বিশেষকৈ বাৰাণ্ডাৰ জাতীয় জেগাত পানী যদি জমা নহয় আৰু যদি ব্ৰাইট জেগা কিন্তু ৰ'দ নপৰে বা কম পৰে বা আংশিক পৰে, তেনেকুৱা জেগাত আপুনি ভাল পাৰফৰ্ম কৰিব। এইটো হ'ল স্থায়ী ফুলৰ ভিতৰত মই আপোনাক ক'লোঁ। ইয়াৰ পাছত মই যিটো নাম আপোনাক ৰিকমেণ্ড কৰিব খুজিছোঁ এইটো হ'ল জাৰবেৰা। জাৰবেৰাটো হয়তো ৰ'দ পালে চাফিচিয়েণ্টলি সুন্দৰ পাৰফৰ্ম কৰিব, তথাপিতো আংশিক ৰ'দতো ই ভাল পাৰফৰ্ম কৰে। জাৰবেৰা কালাৰ অত্যন্ত ধুনীয়া, হাইব্ৰিডবিলাক অত্যন্ত ধুনীয়া, চাইজ কালাৰ অত্যন্ত সুন্দৰ। সেইকাৰণে জাৰবেৰাটো এনেকুৱা এটা ফুল য'ত আপুনি লগাব পাৰে, হয়তো আপোনাৰ ঘৰত যদি ৰ'দ কম পৰে তেনেহ'লে জাৰবেৰাটো আপুনি পচন্দ কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, ব্ৰাইট জেগা হোৱাটো অকণমান ভাল বা আংশিক ৰ'দ পৰিলেও সি বেয়া নহয়। ইয়াৰ পাছত মই যিটো আপোনাৰ ফুল ৰিকমেণ্ড কৰিম সেইটো হ'ল বিগনিয়া। বিগনিয়া বহুত থাকে, তাৰ ভিতৰতে ফুল চবতে নাহে। বিগনিয়া পাতটোৱে অত্যন্ত সুন্দৰ, ঠাণ্ডা জেগাত অকণমান ছাঁ জেগাটো বিগনিয়া খুব পাৰফৰ্ম কৰে। পাতৰ সৌন্দৰ্যটোৰ কাৰণে বিগনিয়া অত্যন্ত পপুলাৰ। বিগনিয়াটো সাধাৰণতে আমাৰ ইয়াত হোৱাও দেখা যায় আৰু ইয়াৰ প্ৰপগেশ্যন খুব সোনকালে হয় বা ইয়াৰ আপুনি বাঢ়নটো আপুনি সোনকালে কৰিব পাৰে, কিন্তু ড্ৰাই জেগা লাগে, বেছি পানীত আপুনি থ'ব নোৱাৰে, বেছি বৰষুণ পানী পালে সি গেলি যায়। যদি অকণমান আপোনাৰ ঠাণ্ডা জেগা হয়, ছাঁ জেগা হয়, আধা চেচুক জেগা হয়, তেনেহ'লে তাত ইমান অসুবিধা নাই। আমাৰ এটা সূচীৰ মাজত এটা অত্যন্ত ভাল লগা ফুল আমি ৰিকমেণ্ড কৰিব খুজিছোঁ, এইটো হ'ল এন্থুৰিয়াম। এন্থুৰিয়াম আপোনালোকে জানেই আজিকালি বিভিন্ন ধৰণৰ এন্থুৰিয়াম পায়, বিভিন্ন কালাৰ্ছত আহে এন্থুৰিয়াম, কালাৰবোৰ অত্যন্ত চকুত লগা আৰু এন্থুৰিয়ামৰ বিশেষকৈ বুকেটো এন্থুৰিয়াম দিয়া হয়, অত্যন্ত পপুলাৰ। কিন্তু এন্থুৰিয়ামৰ আটাইতকৈ দৰকাৰী কথা কি, ফুল ছান তাক দৰকাৰ নহয়, আংশিক ৰ'দটো ঠিকে আছে বা যদি কেনেবাকৈ ক'ৰবাত যদি ৰ'দ কমো পৰে, ব্ৰাইট জেগাটো হ'লে অত্যন্ত ভাল পাৰফৰ্ম কৰে। সাধাৰণতে বাৰাণ্ডাত এন্থুৰিয়াম ৰখাটো মই ভাবোঁ যে অত্যন্ত এডভাইচেবল আৰু সকলোৱে এন্থুৰিয়ামটো ভাল পায়। আৰু আজিকালি বিশেষকৈ বিভিন্ন জেগাৰ পৰা, পৃথিৱীৰ বিভিন্ন জেগাৰ পৰা আমাৰ দেশলৈ এইটো ফুল আমদানি হয় বা আমিও আনিছোঁ কেতিয়াবা, আৰু খুব ভাল পাৰফৰ্ম কৰে। আপোনালোকে হাইব্ৰিডৰ এন্থুৰিয়াম আপোনালোকে পাই যাব, বিভিন্ন চাইজত শ্বেপত আপুনি পাব। দাম সামান্য সাধাৰণ ফুলতকৈ অলপ বেছি হ'লেও ঘৰখন কিন্তু সুন্দৰ কৰি থোৱাত এন্থুৰিয়ামৰ অৰিহণা অত্যন্ত বেছি। মই সেইকাৰণে ভাবোঁ যে আপুনি স্বাভাৱিকতে এন্থুৰিয়াম এটা আপুনি ৰাখিব পাৰে আৰু যেইখনে আপোনাৰ ঘৰখনো সুন্দৰ কৰি ৰাখিব আৰু মনটো আপোনাৰ সুন্দৰ হৈ থাকিব। এইখিনি গছৰ মই সূচী যিকেইটা দিলোঁ এইকেইটা হ'ল স্থায়ী গছ। অস্থায়ী গছৰ ভিতৰত দুটামান নাম আমি থৈ দিওঁ, এইকেইটাৰ ভিতৰত এটা হ'ল চালভিয়া। এই ছিজন ফ্লাৱাৰৰ ভিতৰত মই আপোনাক কৈছোঁ চালভিয়া, বা আংশিক ৰ'দত পিটনিয়া খুব ভাল পাৰফৰ্ম কৰে, চালভিয়া ভাল পাৰফৰ্ম কৰে, বা আপোনাৰ চিনেৰিয়া, যদি তাতকৈ যদি ৰ'দ পোহৰ কম তেনেহ'লে চিনেৰিয়া খুব ভাল পাৰফৰ্ম কৰে। চিনেৰিয়া ফুলটো কালাৰটো অত্যন্ত চকুত লগা, তাৰ যিকেইটা কালাৰ আছে ব্ৰাইট কালাৰ অত্যন্ত চকুত লগা আৰু
অন্যবিলাক সাধাৰণ ফুলতকৈ অলপ ৰংটো বেলেগ ধৰণৰ কম পোহৰৰ কাৰণে চিনেৰিয়াটো বহুত মানুহে পচন্দ কৰে যাৰ ঘৰত ৰ'দ কম বা পোহৰ কম বা ব্ৰাইটনেছ অলপ কম থাকে তেওঁলোকে চিনেৰিয়া সাধাৰণতে ৰখা দেখা যায় আৰু আপুনি আপোনাৰ সূচীখনত সেইখিনি ৰাখিব পাৰে ইয়াৰ পিছত মই আৰু এটা ফুল আপোনালোকক ৰিকমেণ্ড কৰিম এইটো হ'ল জিৰেনিয়াম শ্বিলং বা যিকোনো ঠাণ্ডা জেগাত সাধাৰণতে বাৰাণ্ডাবিলাকত আমি সাধাৰণতে ৰখা যায় কালাৰবিলাকৰ কাৰণে অত্যন্ত পপুলাৰ জিৰেনিয়াম ফুলটো তো জিৰেনিয়াম ফুলটো সেইধৰণে আপুনি বাহিৰত ৰখাতকৈ মই ভাবোঁ যে বাৰাণ্ডাৰ ভিতৰত যদি ৰখা যায় ই ভাল পাৰফৰ্ম কৰে ইয়াৰ ভিতৰত মই এইটো কৈ থওঁ যদি খুব দুঘণ্টা ৰাতিপুৱা ৰ'দো পৰে বা খুব আংশিক পাতল ৰ'দ পৰে সেইটো একো বেয়া নহয় তাৰ ভিতৰত মই দেখা যায় যিটো আমাৰ এজেলিয়া বিশেষকৈ বেলজিয়াম এজেলিয়া আমি দেখিছোঁ যে বাৰাণ্ডাত যদি ৰখা যায় অকণমান যদি এঘণ্টামান ৰ'দ পৰে খুব ভাল পাৰফৰ্ম কৰে বা নকৰিলেও হ'ব কিন্তু অকণমান ব্ৰাইট জেগাটো দৰকাৰ মই ভাবোঁ সেই অনুযায়ী আপোনালোকে সুবিধা কৰি ল'ব আপোনালোকৰ ঘৰটো যদি ফুলখিনি সুবিধা কৰি ৰাখে আপোনাৰ যিটো হেঁপাহ ফুল লগোৱাৰ সেইটোও আপোনাৰ পূৰণ হ'ব আৰু দ্বিতীয়তে আপোনাৰ যিটো কম পোহৰৰ কাৰণে আপুনি আক্ষেপ কৰি থাকে হয়তো সেইটো আপোনাৰ আক্ষেপো নাথাকিব আৰু ঘৰখন আপোনাৰ সুন্দৰ হৈ থাকিব মই ভাবিছোঁ এইকেইটা খুচি লৈ পেলাই আপুনি আগবাঢ়ক আৰু যদি আমি সেইধৰণে সহায় কৰিব পাৰোঁ আমাৰ লগত যদি যোগাযোগ ৰাখে আমি হয়তো আমাৰ যদি আৰু মনত পৰে বেলেগ ফুল আমাৰ যদি আন্দাজত আহে স্বাভাৱিকতে আমি জনাম তো আপোনালোকে সেইধৰণে যদি কৰে ঘৰখন আপোনাৰ সুন্দৰ হৈ থাকিব দেখিবলৈ মনটো আপোনাৰ ভাল লাগিব আৰু এইকেইটা কথা যদি আপোনাক ভাবিছে আপুনি সহায় কৰিছে তেন্তে আপোনাক আমাক যদি ছাবস্ক্ৰাইব কৰে তো স্বাভাৱিকতে আমি আনন্দিত হ'ম আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক ইনফৰ্মেশ্যন আমি দিবলৈ আমি সুবিধা পাম